এতিয়া আমি ক্লাছ 8ৰ 6.3ৰ 114 নম্বৰ পেজত থকা 7 নম্বৰ কুৱেশ্যনটো আমি আলোচনা কৰিম। সো কি দিয়া আছে, এখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ মুঠ সংখ্যা 1024 জন। এওঁলোকক পুৱাৰ প্ৰাৰ্থনা সভাত এনেকৈ শাৰী পাতি থিয় হ'বলৈ কোৱা হ'ল যাতে শাৰীৰ সংখ্যা আৰু প্ৰতি শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা সমান হয়। শাৰীৰ সংখ্যা আৰু প্ৰতি শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান হ'ব উলিওৱা। এইটো আমি কেনেকৈ উলিয়াম, আমি চুটিহৰণ পদ্ধতিৰে আমি উৎপাদক বিশ্লেষণ উলিয়াই এইটো আমি এনসাৰটো আমি উলিয়াম। ঠিক আছে, কৰি চাও। সো 1024ক প্ৰথমে আমি 2ৰে চাম, যাবনে নাই। 2ৰে 10ক যাব, 2 5 গুণ 10, 2ক যাব 2 গুণ 2 আৰু 4কো যাব 2 2 গুণ 4। এতিয়া আকৌ 512 পালোঁ, 512ক আমি আকৌ চাম 2ৰে, 2 2 গুণ 4 পালোঁ, 1 এটা ৰৈ গ'ল, এই 1টো আমাৰ এই 1ৰ লগত লগ লাগি কি হ'ব 11 হ'ব। এতিয়া 2ৰে 11ক যাব নেকি, নাযায়, কিন্তু 10ক যাব, 2 5 গুণ 10। ইয়াতে আমাৰ আৰু এটা 1 বাকী ৰ'ল, এই 1টো আকৌ 2ৰ লগত লৈ আহিলে কি হ'ব 12 হ'ব। 12 হ'লে 2ৰে 12ক কিমান বাৰ 6 বাৰ, 6 2 গুণ 12 পালোঁ 256। এতিয়া আকৌ 2ৰে চাওঁ, 2 গুণ 2, 2 2 গুণ 4, ইয়াতে 1 বাকী ৰ'ল, 1টো 6ৰ লগত আনিলে 16 হ'ল। 16ক আকৌ 2ৰে 8 2 গুণ 16 পালোঁ কিমান 128। 128ক 2ৰে চোৱা কিমান 2 6 গুণ 12, 2 4 গুণ 8। 64 পালোঁ, 64ক আকৌ 2ৰে চোৱা, 2ৰে আমি 6ক চাম প্ৰথমে, 2 3 গুণ 6, 2 2 গুণ 4। 32ক চোৱা 2ৰে, 2 গুণ 2, 1 বাকী ৰ'ল, 1টো 2ৰ লগত আনিলে 12 হ'ল। 2ৰে 12ক কিমান বাৰ 6 বাৰ, 6 2 গুণ 12, 16 হ'ল। আকৌ 2ৰে চাওঁ, 2 8 গুণ 16, 8ক 2ৰে যাব 2 4 গুণ 8, 4ক আকৌ 2ৰে যাব 2 2 গুণ 4। গতিকে আমি কি পালোঁ 2 পূৰণ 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 2। এতিয়া আমি যিহেতু আমি ৰুট অভাৰত কৰিম, আমি কি কৰিম চোৱা স্কুৱেৰ কৰি ল'ম, মানে এই দুটা 2ৰ পৰা আমি এটা 2 ল'ম, কাৰণ আমি ৰুট অভাৰত লিখিছোঁ। চোৱা ৰুট অভাৰ 2 স্কুৱেৰ, দুটা আছে সেইকাৰণে 2 স্কুৱেৰ ইনটু আকৌ এই দুটাক লিখিম আমি, এই দুটাক লিখিলে ৰুট অভাৰ 2 স্কুৱেৰ। নেক্সট আকৌ এই দুটাক লিখিম ইনটু ৰুট অভাৰ 2 স্কুৱেৰ, এই দুটা লিখা ৰুট অভাৰ 2 স্কুৱেৰ ইনটু এই দুটা ৰুট অভাৰ 2 স্কুৱেৰ। এতিয়া ৰুট অভাৰটো কাটিব লাগিলে আমাৰ স্কুৱেৰটো কটা কটি যাব, গ'লে কি হ'ব আমাৰ 2 ৰ'ব, ইয়াতে ইয়াতেও 2 ৰ'ব, ইয়াতেও 2, ইয়াতেও 2 আৰু ইয়াতেও 2 ৰ'ব। এতিয়া এই গোটেইকেইটা 2 আমি পূৰণ কৰিম, 2 2 গুণ 4, 4 2 গুণ 8, 8 2 গুণ 16, 16 2 গুণ 32, তাৰমানে 32। আমি কিমানটা শাৰী পালোঁ, প্ৰতি শাৰীত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা আৰু শাৰীৰ সংখ্যা আমি পালোঁ 32টা। এতিয়া 8 নম্বৰটো চোৱা, এখন চাহ বাগিচাত চাহ পুলিৰ শাৰী আৰু প্ৰতি শাৰীত থকা চাহ পুলিৰ সংখ্যা সমান। বাগিচাখনত 835টা পুলি যোগান ধৰা হ'ল, কিন্তু দেখা গ'ল যে ওপৰৰ চৰ্তমতে পুলি ৰুবলৈ হ'লে আৰু কেইটামান চাহ পুলিৰ প্ৰয়োজন হয় আৰু কিমানটা চাহ পুলিৰ প্ৰয়োজন হ'ব। এইটো আমি কৰি চাওঁ। চ' আমাক প্ৰশ্নটোত দিয়া আছিল যে বাগিচাখনত 835টা পুলি যোগান ধৰা হৈছিল, আমাক দিয়া আছিল। গতিকে আমি কি উলিয়াব লাগে, চাহ পুলিৰ প্ৰয়োজন, আমি কিমানটা চাহ পুলিৰ প্ৰয়োজন হ'ব সেইটো আমি উলিয়াব লাগে। প্ৰথমে আমি কি কৰি ল'ম যে 835ৰ আটাইতকৈ ওচৰত থকা পূৰ্ণবৰ্গ সংখ্যাটো আমি উলিয়াই ল'ম, 835ৰ একেবাৰে ওচৰত থকা। চ' যদি আমি 30 স্কুৱেৰ কৰোঁ তেতিয়াহ'লে কি হ'ব 30 ইনটু 30, 3 3 গুণ 9, 900 হৈ যাব। 900টো কি হ'ব আমাৰ 835তকৈ ডাঙৰ হৈ গ'ল বহুখিনি। 29 স্কুৱেৰ কৰিলে আমি কি পাম 841 পাম, মানে 841 পাম। ইয়াতে আছে 835 আৰু আমি কি পালোঁ একেবাৰে ওচৰত পালোঁ 841। ঠিক আছে, গতিকে আমি কি লিখিব পাৰোঁ যে আটাইতকৈ ওচৰত থকা পূৰ্ণবৰ্গ সংখ্যাটো হ'ব 841। এতিয়া আমি কি কৰিম, এই যিটো আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যা আছে ওচৰত থকা, এই সংখ্যাটোৰ পৰাই 835 আমি মাইনাছ কৰি দিম। চ' 841 বিয়োগ 835, এনচাৰটো কি পাম 6, তাৰমানে 6টা চাহ পুলিৰ প্ৰয়োজন।